আজি মই আপোনালোকক এনেকুৱা এজোপা অমৃত তুল্য গছৰ লগত চিনাকি কৰি দিম যিজোপা নেকি আমাৰ শৰীৰৰ নখৰ পৰা চুলিলৈকে সকলো ৰোগ নিৰাময় কৰি ৰখাৰ সক্ষম আছে। আমি সকলোৱে এই গছজোপা দেখোঁ, আমাৰ ঘৰৰ আশে পাশে থাকে, কিন্তু আমি জংঘল বুলি কাটি পেলাই দিওঁ। আচৰিত হ'ব, এইজোপা গছে আমাৰ শৰীৰৰ এনেকুৱা ৰোগ নাই যি ভাল কৰিব নোৱাৰে। সেইকাৰণে এই লতাজোপা, এই অমৃতজোপাৰ নাম অমৃতা বুলিও কয়, আৰু আমাৰ অসমীয়াত ইয়াক কি বুলি কয়, অমৰলতা, সিদ্ধিলতা, গুৰুচি, গুলঞ্চি বা শগুনীলতা এনেকুৱা নামেৰে আমাৰ অসমীয়া জনা যায়। আৰু এই গছজোপা হিন্দীত গিলৈ বুলি কয়, সংস্কৃতত অমৃতা, মধুপৰ্ণী, গুৰুচি, অমৃতাবলী আদি নামেৰে জনা যায়। এই লতাজোপাৰ গুণৰ কথা কৈ শেষ কৰিব নোৱাৰে, ইয়াৰ ইমানেই গুণ আছে যাক আমি কৈ শেষ কৰিব নোৱাৰোঁ। আজি মই এইজোপা লতাৰে কি কি আমি বেমাৰত ব্যৱহাৰ কৰিব পাৰি, এনেওতো নখৰ পৰা কেশলৈকে ই আমাৰ শৰীৰৰ সকলো ৰোগ নিৰাময় কৰিব পাৰে এই কথাটো মই কৈছোঁৱেই, তাৰ ভিতৰত কি কি ৰোগত আমি কেনেদৰে ব্যৱহাৰ কৰিলে খুব সোনকালে ইয়াক উপকাৰ পাম তাৰ বিষয়ে জনাম। এনেই একো নিয়ম নমনাকৈ আপুনি কেৱল থেতেলিয়াই, ইয়াৰ ঠাৰি ল'লে, পাত ল'লে, থেতেলিয়ালে, তাৰ পাছত আপুনি দুগিলাচ পানী দিলে, সেই পানীত আপুনি উতলালে, উতলাওঁতেনে যাতে এগিলাচ ৰৈ গৈ, অৰ্থাৎ সমান পানী যিমান দিছে তাৰে সমান ভাগ উৰি যাবলৈ দিব লাগে উতলাই উতলাই, তাৰ পাছত আধা ৰখোঁতেনে সেই পানীখিনি চেঁচা হ'বলৈ দিব লাগে আৰু খালী পেটতে খাব লাগে। ৰাতিপুৱা যেনেকৈ খালী পেটত খোৱা হয় ঠিক তেনেকৈ গধূলিও যদি খালী পেটতে, অৰ্থাৎ খাদ্য নোখোৱাৰ দুঘণ্টা এঘণ্টাৰ আগত যদি আপুনি খাব পাৰে দিনটোত দুবাৰকৈ কম পৰিমাণে হ'লেও, তেতিয়াহ'লে আপোনাৰ শৰীৰত একো ৰোগেই বাঁহ ল'ব নোৱাৰে। এণ্টি অক্সিডেণ্টযুক্ত এই অমৃতাজোপাই আপোনাৰ শৰীৰত কোনো ৰোগ প্ৰৱেশ কৰিবলৈ নিদিয়ে। বাৰীত জংঘল হৈ পৰি বিভিন্ন অদৰকাৰী গছলতাসমূহ আমি প্ৰায়ে কাটি কুটি চিকুণাই থাকোঁ, কিন্তু এই অদৰকাৰী বুলি ভবা জংঘলৰ মাজতে এজুপি এনে লতাও থাকিব পাৰে যিয়ে আমাৰ দেহৰ শতাধিকৰো অধিক ৰোগ নিৰাময় কৰিব পাৰে। গতিকে গছলতা কাটোতে অকণমান সাৱধান হ'ব। ইমানেই বন ঔষধিৰে ভৰপূৰ আমাৰ অসম দেশখন, আৰু আমি কি কৰোঁ, এই বন দৰৱসমূহৰ ওপৰত ভৰসা নকৰি আমি ডক্তৰৰ দৰৱলৈ ঢাপলি মেলোঁ। আৰু এইখিনিতে এটা কথা, আমি বহুতে এই দৰৱসমূহ চিনিও নাপাওঁ, আৰু কোনো কোনোৱে এইজোপা দৰৱ বুলি চিনি পালেও ইয়াক কেনেকৈ ব্যৱহাৰ কৰিব লাগে তাক নাজানে। কেতিয়াবা বেমাৰৰ দৰৱৰ নামটো জনা হয় কিন্তু গছজোপা চিনি নাপায়। মই এই চেনেলটিৰ ভিডিঅ' আকাৰত আপোনালোকলৈ আগবঢ়াওঁ সেই বন দৰৱসমূহ, গছসমূহৰ নাম, ইয়াক কোন বেমাৰত কেনেকৈ আমি ব্যৱহাৰ কৰিব পাৰোঁ, এই সকলোখিনি বন দৰৱ চিনাকি কৰি দিয়াৰ প্ৰয়াসেৰে এই চেনেলটি খুলি মই আপোনালোকলৈ ভিডিঅ' পঠাই আছোঁ। যদি চেনেলটি ভাল লাগে এটা লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব। আহক এতিয়া আমি মেইন টপিকটোলৈ যাওঁ। সৰ্বপ্ৰথমে মই আপোনালোকক অকণমান এই গছজোপা চিনাকি কৰি দিওঁ। বহুতে হয়তো চিনি পায়, গিলৈ বুলি ক'লে চিনি পায়, শগুনীলতা বুলি ক'লে চিনি পায়, অমৰলতা বুলি ক'লে চিনি পায়, কিন্তু বহুতে নামটো শুনিছে কিন্তু গছজোপা চিনি নাপায়। মই আজি আপোনালোকক এনেকুৱাকৈ বৰ্ণনা কৰিম যাৰ দ্বাৰা আপোনালোকে গছজোপা চিনি পাবলৈ সক্ষম হ'ব। শগুনী বা অমৰলতাৰ পাত দেখাত পাণৰ সদৃশ, ডাল খহটা, সৰু সৰু কাঁইটযুক্ত, এই কাঁইটখিনি নিবিন্ধে, দেখিবলৈ কিন্তু কাঁইটৰ নিচিনা লাগে। আৰু গছ আলু বা কাঠআলুৰ নিচিনা গছত বগাই যায়। কাঠআলুজোপা যেনেকৈ আপুনি দেখে যে গছত কেনেকৈ বগাই যায়, ঠিক তেনেকৈ এই গছজোপা বগাই লতা। যিকোনো ডাল, ইয়াৰ যদি ডাল এটা আপুনি পুতি থয়, সহজে গজি আহে, গজালি আহে আৰু কেতিয়াও নমৰে। খৰালি আপুনি এইজোপা মৰি থকা যেন দেখিব, একদম পাত চাত শুকাই লঠঙা হৈ কেৱল লতাজোপা থাকে, কিন্তু বাৰিষা পুনৰ গছ পাতেৰে একদম সুন্দৰকৈ সজীৱ হৈ উঠে।
সেয়ে মৰি মৰিও এই লতাজোপা জি থাকে। আৰু কি হয়, আপুনি যদি কাটি থৈ গুচি আহে, গছ ডালটো কাটিলে, এটুকুৰা লৈ গুচি আহিলে, এটুকুৰা ওপৰত থাকি গ'ল, কিন্তু সেই টুকুৰাটো শুকাই নাযায়, তাৰ পৰাই শিপা ওলাই পুনৰ তললৈ আহি আহি মাটিৰ লগত সংযোগ হৈ সেই ডালটোৱে পুনৰ জীৱিত হয়। যেনেকৈ সি মৰি মৰিও জীয়াই থাকে, কোনো কাৰণতে তাক মাৰি শেষ কৰিব নোৱাৰি, ঠিক তেনেকৈ ই আমাৰ মানুহৰ অমৰলতা, তাৰ নাম সেইকাৰণে ই আমাৰ শৰীৰৰ কাৰণেও কোনো জীৱক মৰিব নিদিয়ে, যিকোনো ৰোগক ই প্ৰতিৰোধ কৰে। পুৰণি লোককথা মতে সাগৰ মন্থনত প্ৰাপ্ত অমৃত বিতৰণত দৈত্য দানৱৰ মাজত লগা অৰিয়া অৰিত অমৃতৰ টোপোলাটো যি ঠাইত পৰিছিলগৈ তাতেই অমৰলতা এই উদ্ভিদজোপা জন্ম হৈছিল। সেইকাৰণে সংস্কৃতত ইয়াক অমৃতা বুলি কয়। ইয়াক যিয়ে খায় নিৰোগী আৰু পূৰ্ণ আয়ুস লাভ কৰে। আচৰিত কথা, ইয়াক কেৱল পুণ্যভূমি ভাৰততহে উপলব্ধ, আন দেশত পোৱা নাযায়। এতিয়া আমি ইয়াৰ গুণাগুণসমূহ জানো আহক। বিশেষকৈ ইয়াৰ আমি অধিক লাভ পাবলৈ কি ৰোগত কেনেদৰে কিমান পৰিমাণে ব্যৱহাৰ কৰিম তাৰ বিষয়ে জানো। এক নম্বৰতে, অমৰলতা প্ৰচুৰ পৰিমাণে কেলছিয়াম, ফছফৰাছ, প্ৰটিন আদি দেহৰ উপযোগী নানান উপাদানসমূহ সমৃদ্ধ। ইয়াৰ বিভিন্ন ৰোগ নিবাৰক গুণ থকাৰ উপৰি দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে। অমৰলতা নিয়মিত সেৱনে বাত, পিত্ত, কফ সন্তুলিত কৰাত সহায় কৰে। বাত, পিত্ত আৰু কফ দুখৰ পৰা হ'ব পৰা 100 বিধৰো অধিক ৰোগ প্ৰতিৰোধ তথা আৰোগ্য কৰে। পাচন শক্তি মজবুত কৰাৰ লগতে বদ হজম, এচিডিটি, গেষ্ট্ৰিক, পেট জ্বলা পোৰা, আমাশয়, গ্ৰহণী, কোষ্ঠকাঠিন্য, অৰুচি, অভোক, উগাৰ, বমিভাৱ আদি পেটৰ জৰিয়তে হ'ব পৰা যিকোনো ৰোগৰ বাবে অত্যন্ত উপকাৰী। ত্ৰিফলা, আমলখি, গুড় বা মৌৰ লগত খালে অধিক ফলপ্ৰসূ। অমৰলতা সেৱন কৰিলে পেটৰ বা শৰীৰৰ অলাগতিয়াল পদাৰ্থসমূহ, অৰ্থাৎ যি আমাৰ ডিটক্স বুলি কোৱা হয়, সেই ডিটক্স কৰি আমাৰ শৰীৰটো একদম পিয়ৰ কৰি ৰখাত সহায় কৰে। অমৰলতাই আমাৰ তেজ চাফা কৰে। আমাৰ তেজত বিভিন্ন ধৰণৰ বস্তু জমা হৈ ব্লকেজ হয়। আমাৰ শিৰাডাল একদম চুলিৰ নিচিনা, সেই চুলিৰ নিচিনাৰ শিৰাৰ মাজে যি তেজ যেতিয়া যাব লাগে, সেই তেজখিনি খুব পিয়ৰ হ'ব লাগে। তাত যেতিয়া বেয়া বস্তু জমা হয় তেতিয়া আমাৰ শিৰাদি যাবলৈ কষ্ট হয় তেজখিনিৰ, তেতিয়াই আমাৰ ব্লকেজ হয়, হাৰ্ট এটেক, ব্লকেজ বা আপোনাৰ এক ছাইড মৰি যোৱা, শিৰা উপশিৰা দুৰ্বল হৈ পৰা, হাত শৰীৰ বিষ হোৱা, টানি টানি ধৰা, অৰ্থাৎ বিভিন্ন ধৰণৰ নাৰ্ভৰ প্ৰব্লেম আদি আমাৰ তেজৰ বেয়া বস্তু জমা হোৱাৰ কাৰণেই হয়। ডায়েবেটিছ, এই সকলোখিনি নিৰাময় কৰিব পাৰে তেজ পিউৰিফাই কৰি, আপোনাৰ তেজ পৰিষ্কাৰ কৰি ৰাখিব পৰা সৰ্বগুণ শক্তিমান এই অমৰলতা। চুগাৰ ৰোগীয়ে ইয়াৰ ৰস নিয়মিত সেৱন কৰিলে এই চুগাৰ নিয়ন্ত্ৰিত হয়। উচ্চ ৰক্তচাপত ইয়াৰ ৰস সেৱন কৰিলে উচ্চ ৰক্তচাপো নিয়ন্ত্ৰণ হৈ থাকে, যাক আমি হাই প্ৰেছাৰ বুলি কওঁ। মগজু, হৃদযন্ত্ৰ, যকৃত, হাওঁফাওঁৰ দুৰ্বলতাৰ বাবে অমৰলতা যথেষ্ট উপকাৰী। শৰীৰৰ অতিৰিক্ত চৰ্বি, মেদবহুলতা বা অতিৰিক্ত ওজন হ্ৰাস কৰাৰ বাবে অমৰলতা, ত্ৰিফলা চূৰ্ণ বা আমলখিসহ নিয়মিত খালে ভাল ফল পায়। দিনে দুবাৰ খাব লাগে, তেতিয়া অধিক ফল পোৱা যায়। চৰ্দি, কাঁহ, জ্বৰ, এজমা, মেলেৰিয়া, টাইফয়েড আদি ৰোগৰ বাবে অতি হিতকাৰী। তুলসী, মৌ বা গুড় মিহলাই যদি এই ৰস খোৱা হয় তেতিয়াহ'লে চৰ্দি, জ্বৰ, কাঁহ, এজমা, মেলেৰিয়া, টাইফয়েড আদি ৰোগত সোনকালে ফল পোৱা যায়। অমৰলতাৰ এণ্টিভাইৰেল, এণ্টিবেক্টেৰিয়েল গুণ থকাৰ বাবে যিকোনো ভাইৰেল বা বেক্টেৰিয়াজনিত ৰোগক সংক্ৰমণত বাধা দিব পাৰে, যিকোনো সংক্ৰমণ ই আহিবলৈ নিদিয়ে আপোনাৰ শৰীৰলৈ। ডেংগু, চুৱাইন ফ্লু আদি ৰোগত অমৰলতা খুব ভাল। ইয়াৰ আপুনি এল'ভেৰা জুচ, অমিতা পাতৰ ৰস আৰু মৌ মিহলাই পেলাই যদি এই অমৰলতাৰ ৰস খোৱা হয় সমপৰিমাণে দিনে দুবাৰকৈ, তেতিয়াহ'লে ডেংগু আৰু চুৱাইন ফ্লুৰ নিচিনা ৰোগত খুব সোনকালে আপুনি আৰোগ্য লাভ কৰিব।
অমৰলতা খাই থকাৰ উপৰিও যদি আপুনি ছালত হালধি ৰস খানে, তেতিয়াহ'লে আপোনাৰ ছালৰ হেৰাই যোৱা সৌন্দৰ্য ঘূৰি আহে। কোনো বিষত অৰ্থাৎ কাণৰ বিষেই হওক, এটোপাল বা দুটোপাল আপুনি ইয়াৰ ৰস গৰম কৰি কুহুমীয়া হ'বলৈ দি, ঠাণ্ডা হ'বলৈ দি যদি দিয়ে, তেতিয়াহ'লে সেই বিষ ভাল হয়। চকুৰ কাৰণেও খুব ভাল। নিয়মিত এই ৰস খালে আপোনাৰ চকুৰ দৃষ্টিশক্তি বঢ়াৰ লগতে চকুৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি হয়। জণ্ডিচ আৰু কৰ্কট ৰোগত অমৰলতা অতি হিতকাৰী। অমৰলতাত এণ্টি এজিং, এণ্টিভাইৰেল, এণ্টি অক্সিডেণ্ট গুণ থকাৰ বাবে নিয়মিত সেৱনত ৰোগীৰ শৰীৰ নিৰোগী হৈ থাকে। ইমানবোৰ গুণ থকাৰ উপৰিও কিন্তু অকণমান সাৱধান নহ'লে কেতিয়াবা হিতে বিপৰীত হ'ব পাৰে। এই অমৰলতাও অতি মাত্ৰাত খোৱা বেয়া। খুব বেছি আপুনি দুডাল তিনিডাল ধৰক আপোনাৰ এবেগেটমান জোখাৰে দুডাল থেতেলিয়াই ল'লে, সেয়া দুগিলাচ পানী উতলালে, তাৰে এগিলাচ ৰাখিলে আৰু সেইখিনি খালে, তেনেকৈ সিমান পৰিমাণে দেখাব, তাতকৈ বেছিকৈ নাখাব। তিনি বছৰ বয়সৰ তলৰ শিশুক কেতিয়াও নুখুৱাব। গৰ্ভৱতী মহিলা, চাৰ্জাৰী বা অস্ত্ৰোপচাৰ কৰা ৰোগীয়ে আৰোগ্য নোহোৱালৈকৈ খাব নালাগে। অইন কোনো দৰৱৰ লগত একেলগে নাখাব, বেলেগকৈহে খাব বা ব্যৱধান ৰাখি খাব। কোনো জটিল ৰোগত চিকিৎসাধীন ৰোগীয়ে চিকিৎসকৰ পৰামৰ্শ লৈহে খাব। অকাৰণত বা নিৰোগী লোকে সদায় নেখায়, সপ্তাহত দুই তিনিদিন খাব। নিম্ন ৰক্তচাপ ৰোগীয়ে বেছিকৈ খাব নালাগে, কমকৈ খাব লাগে ৰোগ প্ৰতিৰোধৰ কাৰণে। এইখিনিতে যিসকলে এই লতাজোপা সহজতে নাপায়, তেওঁলোকে ফাৰ্মাচীত ইয়াৰ টেবলেট কিনিবলৈ পোৱা যায়। টেবলেটসমূহ ইয়াৰ আপুনি আকৌ ইয়াৰ পাউডাৰো পায়, গিলৈ পাউডাৰ বুলি পায়, আৰু টেবলেট পায় গিলৈ টেবলেট বুলি। সেয়াও আনি আপুনি ডক্টৰৰ পৰামৰ্শ অনুসৰি খাব পাৰে, নিৰোগী ৰোগীও খাব পাৰে। মই আশা কৰিছোঁ আজি এই ভিডিঅ'টিয়ে আপোনালোকক উপকৃত কৰিব, বহুতো নজনা কথা জানিব, অকণমান হ'লেও আপোনাৰ স্বাস্থ্যৰ বিষয়ে সজাগ হ'ব আৰু এই দৰৱৰ কথা জানি আনকো সহায় কৰিব বুলি আশা কৰিলোঁ। পুনৰ লগ পাম আন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ যোগেদি। ভিডিঅ'টি এটা লাইক কৰিব। আজিলৈ আহোঁ, নমস্কাৰ।